মরিগাঁওত শিক্ষকৰ ভয়ংকৰ কাণ্ড বিদ্যালয়ৰ ভিতৰতে ড্ৰাগছ সেৱন কৰিলে এজন শিক্ষকে ড্ৰাগছ সেৱন কৰা দৃশ্য বন্দী হৈছে কেমেৰাত লাহৰিঘাট শিক্ষাকণ্ডৰ অন্তৰ্গত পশ্চিম লেংৰিবৰী প্ৰাথমিক বিদ্যালয়ৰ হজৰত আলী নামৰ শিক্ষকজনে বিদ্যালয় চলি থকা সময়তে ৰান্ধনিঘৰত আহি ড্ৰাগছ সেৱন কৰে যি সময়ত ছাত্ৰ-ছাত্ৰীৰ ভৱিষ্যত গঢ়ি তুলিবলৈ শিক্ষকে বিদ্যালয়ত শিক্ষা দিয়ে বিদ্যালয়ৰ ভিতৰতে তেনে সময়তে শিক্ষকে ড্ৰাগছ সেৱন কৰা ঘটনাই চিন্তিত কৰি তুলিছে শৈক্ষিক মহলক রাজ্যৰ আৰক্ষী প্ৰশাসনৰ লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি সময়ত নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰিছে ঠিক সেই সময়তে এইগৰাকী শিক্ষকৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব ড্ৰাগছ সেৱন কৰি থকা মুহূৰ্তৰ দৃশ্য দেখিলে ভাষ্য শুনাম আমি শিক্ষক হয়ে বয়োজ্যেষ্ঠ শিক্ষক রিটায়ার আর বেশি দিন নাই লড়া ছোৱালী ডাঙর হল বিয়া করব করাব লাগবে দিব লাগবে সমাজের কলঙ্কি শিক্ষকের কলঙ্ক মানে এতিয়া আর কি কম ভূপেন বৰাই সাক্ষাৎ কৰিবলৈ আহিলেও বিহালীত চি পি আই এমৰ মনোনয়ন প্ৰত্যাহাৰ নকৰে বিবেক দাসে কংগ্ৰেছে কৰা ব্যৱহাৰৰ বাবে যদি ভূপেন বৰাই ক্ষমা খুজিবলৈ যায় তেন্তে তেওঁক আদৰণি জনাব কিন্তু নিজৰ স্থিতিত তেতিয়াও অটল থাকিবলৈ দৃঢ় প্ৰতিজ্ঞ কংগ্ৰেছৰ বিশ্বাসঘাতকতাৰ বলি হোৱা বিবেক দাস বিহালীত প্ৰাৰ্থিত্বৰ কণ্ডল শেষ কিন্তু মাৰ যোৱা নাই দলীয় বিশ্বাসঘাতকতাৰ যন্ত্ৰণা কিম্বা আৱেগ অভিমান বিৰোধীৰ আহাৰ অসম থানবান কিন্তু তথাপি আশা নির্বাপিত হওয়া নাই ভূপেন বরার চব্বিশর পাঁচ সমষ্টির যুঁজত ভূপেন বরার কথা নরজিত ছাব্বিশত এশ ছাব্বিশ সমষ্টির যুঁজত ভূপেন বরার চাউল সিজার আশা এতিয়াও সম্মিলিত শক্তিরে অসম বসার সপোন পুহি রাখিছে ভূপেন বরার কেবল সিমানেই নহয় চব্বিশত বিবেক দাসক দিব নোৱাৰা টিকটটো ছাব্বিশত দিয়ার আশ্বাস ভূপেন বরার ভূপেন বরার মতে ছাব্বিশত বিহালী সমষ্টিটো হব অনুসূচিত জাতির বাবে সংরক্ষিত বিবেক দাস ডাঙরিয়াক আমি 2026ত বিহালী রিজার্ভ সিট আমি রিজার্ভ সিটত প্রার্থী করব বিচাৰিছোঁ চব্বিশত বল তুটিলেও ছাব্বিশত চল করে ভূপেন বরাই বিবেক দাসক টিকট দিব আর সেই বার্তালৈ অহা সাতাইশ অক্টোবরত বিবেক দাসর ঘরলৈ যাব ভূপেন বরা শুক্রবারে এই কথা ঘোষণা করেছিল ভূপেন বরায় মই 27 তারিখে বিহালী গৈ আছো বিবেক দাস ডাঙরিয়াৰ সৈতে কথা পাতিম পিছে টিকট পাম বুলি এশ শতাংশ গেৰাণ্টি লৈ শেষত কংগ্ৰেছৰ লুটি বাগৰত মুখ থেকেচা খোৱা বিবেক দাসৰ বিবেক এতিয়া সম্পূৰ্ণ সক্ৰিয় ভূপেন বৰাৰ নিচুকনি গানত টোপনি যাবলৈ সাজু নহয় বিহালীৰ বিবেক কংগ্ৰেছক বিশ্বাস কৰি বাৰে বাৰে আঘাত পোৱা চি পি আই এম এল দলে ভূপেন বৰাৰ খোজত পুনৰ চল কৌশল লুকাই থকাৰ গোন্ধ পাইছে সেইবাবে অভিমানী বিবেক দাসে ক'লে চিধা কথা যদি বিহালীত চি পি আই এম এলৰ মনোনয়ন পত্ৰ প্ৰত্যাহাৰ কৰাবলৈ সৈমান কৰাম বুলি ভাবিছে তেন্তে নহয় ভাল ভূপেন বৰা যদি কংগ্ৰেছে নিজৰ আচৰণত লজ্জিত হৈছে আৰু সাতাইশ অক্টোবৰত ক্ষমা খুজিবলৈ আহে তেন্তে ভূপেন বৰাক স্বাগতম তেওঁ যিটো কৈছে যে মনোনয়ন পত্ৰ উঠাই ল'বলৈ অনুৰোধ কৰিব মই মনোনয়ন পত্ৰ উঠাই ল'বলৈ মোৰ ওচৰত আহিব নালাগে অন্যভাৱে আহিলে বেলেগ কথা বোলে মোৰ ক্ষেত্ৰত যিটো ব্যৱহাৰ কৰিলে তেওঁলোকে কংগ্ৰেছে বিৰোধী জোট ভাঙি যাব বুলি নিজে সৰ্বোচ্চ ত্যাগ কৰি টিকটৰ হেঁপাহ ত্যাগ কৰি দলক আন প্ৰাৰ্থী থিয় কৰাত সৈমান হৈছিল বিবেক দাস কিন্তু কংগ্ৰেছে একমাত্ৰ নিজৰ স্বাৰ্থত বিৰোধী আটাইবোৰ দলৰ মত ভৰিৰে ওফৰাই দিলে বিশ্বাসঘাতকতাৰ এই যন্ত্ৰণাত দগ্ধ হৈ পৰিছে বিহালীৰ বিবেক কেনেকুৱা ধৰণৰ এটা মানে কৰিলে চাওকচোন বাৰু আমাৰ প্ৰথমতে ঘোষণা কৰিলে তাৰপিছত আকৌ ক'লে আপোনালোকে কেণ্ডিডেট চেঞ্জ কৰি দিয়ক তাৰপিছত আমি কেণ্ডিডেট চেঞ্জ কৰি দিলোঁ তাৰপিছত একদম ৰাতি একদম ৰাতি মানে মানে কোনো ধৰণৰ নোহোৱাকৈ তেওঁলোকে কেণ্ডিডেট ডিক্লেয়াৰ কৰি দিলে এইটোতো আৰু বিশ্বাসযোগ্যতাটো কথাটো নাহে আৰু বিশ্বাস এনেকুৱা মানুহ কেনেকৈ বিশ্বাস কৰিব আপুনি ইফালে চি পি আই এম এলৰ প্ৰাৰ্থীক মনোনয়ন প্ৰত্যাহাৰ কৰোৱাবলৈ ভূপেন বৰাই পতা নতুন ফাণ্ডত ভৰি নিদিবলৈ সতৰ্ক হৈ পৰিছে অসম সন্মিলিত মৰ্চাৰ আনবোৰ দল কংগ্ৰেছৰ ভোট বিভাজন নোহোৱাৰ স্বাৰ্থত চি পি আই এম এলৰ প্ৰাৰ্থীক মনোনয়ন প্ৰত্যাহাৰ কৰোৱাৰ সিদ্ধান্তত গৰজি উঠিল বিৰোধী মৰ্চা অজাপৰ নেতা লুৰিণজ্যোতি গগৈ তুলিলে ক্ষুৰধাৰ প্ৰশ্ন পাঁচ সমষ্টিৰ উপ নিৰ্বাচনতে কংগ্ৰেছে নোৱাৰিলে 2026ত এশ ছাব্বিছটা সমষ্টিত একতা ৰাখিব কি পাৰিব এনেকৈ চলিলে কেনেকৈ মিত্ৰ হ'ব পাৰিব আজি পাঁচটা ছিটৰ উপ নিৰ্বাচনত এটা ছিট দিব পৰা নাই
ছাব্বিশ চনত 126টা সমষ্টি যেতিয়া কথা বতৰা হ'ব তেতিয়াওতো এনেকুৱা ব্যৱহাৰে হোৱাৰ সম্ভাৱনা আছে। কংগ্ৰেছৰ সৈতে পুনৰ মিত্ৰতা কৰিবলৈ কোনো পক্ষে বিশ্বাস কৰিব পৰা নাই অসম সন্মিলিত মৰ্চাই। 2026ত বিৰোধীৰ ফলাফল বেয়া হ'লে দায়ী কংগ্ৰেছ হোৱাৰ কথা ক'লে লুৰিণজ্যোতি গগৈয়ে। এই গোটেই ঘটনাটোৰ কাৰণে 26ত যদি বেয়া ফলাফল আহে তাৰ কাৰণে দায়ী হ'ব তেখেতসকল। গতিকে আমি বিচাৰোঁ যে এইবোৰ কথাৰ নিমূল বিশ্লেষণ হ'ব লাগে। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা আৰু বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ সহযোগত হীৰকজ্যোতি মালেকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যাহ্বান জনালে এ পি চি চিৰ সভাপতি ভূপেন বৰাই। কংগ্ৰেছত থকা কালত হিমন্ত বিশ্ব শৰ্মাই কিমান টকাৰ বিনিময়ত টিকট লাভ কৰিছিল সেই কথা ৰাজহুৱা কৰিবলৈ প্ৰত্যাহ্বান জনালে ভূপেন বৰাই। কংগ্ৰেছৰ 20% টিকট বিক্ৰী হয় বুলি মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীয়ে। ছিডলীত দলীয় প্ৰাৰ্থী সঞ্জীৱ ৱাৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীক উভতি ধৰিলে ভূপেন বৰাই। আনহাতে ইউ পি পি এল বি পি এফ দলক ছদ্মবেশী বিজেপি আখ্যা দি দুয়োটা দলকো কৰিলে তীব্ৰ সমালোচনা। প্ৰথম যেতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া জালুকবাৰীত 3 বাৰ আমাৰ পৰা টিকেট লৈছিলে তেতিয়া কিমানত কিনিছিলে সুধিব। একদম সঁচা কথা। আপুনি এতিয়া হাগ্ৰামা মহিলাই ডাঙৰীয়া চিম্বল হৈছে নাঙল আৰু প্ৰমোদ বৰডাঙৰীয়া চিম্বল কি ট্ৰেক্টৰ, পিঠিফালে চাব আৰু তেওঁলোকৰ পোষ্টাৰবিলাক আপুনি উল্টাফালে চাব। অৰ্ডাৰ আছে বিজেপিৰ, বিজেপি অৰ্ডাৰ আছে যে তোমালোকে আগফালে নাঙল লগাব লাগিব, পিছফালে পদুম ফুল, আগফালে ট্ৰেক্টৰ, পিছফালে পদুম ফুল, পদুম ফুলটো ঢাকি পেলাই থয়। সেইকাৰণে মই ৰাইজক কৈছোঁ দিছপুৰত বিজেপিক লাগে নে কংগ্ৰেছক লাগে, আৰু এইটো জোৰা তাপুলি দি পেলাই চৰকাৰৰ লগত লিংক কৰিবলৈ কি দৰকাৰ আছে। কেতিয়া অনুষ্ঠিত হ'ব বন্ধ হৈ থকা লটাৰী খেল? উচ্চ ন্যায়ালয়ে বল ঠেলিলে চৰকাৰলৈ। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাষ চাপে হাউলীৰ ৰাস উদযাপন সমিতি। লটাৰী বন্ধৰ নিৰ্দেশৰ পাছতে সমস্যাৰ সন্মুখীন হৈছিল উদযাপন সমিতি। অসম চৰকাৰৰ লটাৰী আইন অনুসৰি হাউলী ৰাস মহোৎসৱ উদযাপন সমিতিয়ে চৰকাৰৰ ওচৰত আবেদন জনাব পাৰিব বুলি ৰায় প্ৰদান কৰিছে উচ্চ ন্যায়ালয়ে। ন্যায়ালয়ৰ এই ৰায়ৰ পিছতে উপহাৰ কুপন খেলখন অনুষ্ঠিত কৰাক লৈ আশাবাদী হাউলী ৰাস মহোৎসৱ উদযাপন সমিতি। ৰাস মহোৎসৱৰ প্ৰাক্ষণত উচ্চ ন্যায়ালয়ৰ লটাৰী খেল নিষিদ্ধকৰণৰ ৰায়ে ৰাস উদযাপন সমিতিক বিমূৰত পেলাইছিল। হাউলী ৰাস মহোৎসৱ উদযাপন সমিতিয়ে দাখিল কৰা এখন আবেদনৰ শুনানি গ্ৰহণ কৰি উচ্চ ন্যায়ালয়ে পূৰ্বৰ ৰায়ৰ ক্ষেত্ৰত কিছু শিথিলতা আনি চৰকাৰক আবেদন জনাব পাৰিব বুলি প্ৰদান কৰা ৰায়ক আদৰণি জনাইছে হাউলী ৰাস উদযাপন সমিতিয়ে। সোমবাৰে হাউলী ৰাস উদযাপন সমিতিয়ে ৰাজ্য চৰকাৰৰ ওচৰত উপহাৰ কুপন খেলখন অনুষ্ঠিত কৰাৰ বাবে অনুমতি বিচাৰি দাখিল কৰিব আবেদন। প্ৰথম কথাটো আমি মহামান্য উচ্চ ন্যায়ালয়ক ধন্যবাদ জনাইছোঁ, আমাৰ কৃতজ্ঞতা নিবেদিছোঁ। তেখেতসকলে যোৱাকালি যি শুনানি, এই শুনানিত মোটামুটিভাৱে স্পষ্ট কৰি দিছে যে তেওঁলোকে অবৈধ লটাৰী খেলেই বন্ধ কৰিছে, গতিকে বাকী বন্ধ কৰা নাই। আৰু আমাৰ যিহেতুকে আমি আমাৰ ইনকাম টেক্স এক্ট 1961ত 12A আৰু 80G আমাৰ যিহেতুকে পঞ্জীয়ন হৈ আছে, যোৱা বছৰ যিহেতুকে আমি 68 লাখ টকা আমি TDS হিচাপে দিছিলোঁ, আৰু আমাৰ যোৱা 20টা বৰ্ষত আমাৰ এই উপহাৰ কুপনৰ পৰা ৰাহি হোৱা ধনেৰে আমি 6 কোটিতকৈ অধিক টকাৰ আমি বৰঙণি, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান, সত্ৰ, নামঘৰ, মানৱ সম্পদ উন্নয়নৰ কাৰণে খৰচ কৰিছোঁ। গতিকে সকলোবোৰ মিলি পেলাই আমি যিখিনি কৰিছোঁ তাৰ ফল হিচাপে আমি এইটো ক'ব পাৰোঁ যে মহামান্য উচ্চ ন্যায়ালয়ে আমাৰ আবেদনখন সম্পূৰ্ণভাৱে তেওঁলোকে আমাৰ উদ্দেশ্য বুজি পাইছে আৰু সেইকাৰণে বিষয়টো চৰকাৰৰ কাষলৈ আমাক যাবলৈ পৰামৰ্শ দিছে বিষয়টো লৈ পেলাই, আৰু সেই মৰ্মে আমি চৰকাৰৰ কাষলৈ যাম। অহা সোমবাৰে আমি চৰকাৰৰ ওচৰত আমাৰ আবেদন দাখিল কৰিম। আমি আশাবাদী, আমি নিশ্চিত চৰকাৰে আমাৰ কাৰ্যাৱলী চাই পেলাই আমাক নিশ্চয় এই উপহাৰ কুপন খেল চলাবলৈ অনুমতি দিব। পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাত্ৰ কেইটামান দিন। মাটিৰ চাকি, ফটকা, ফুলজাৰি, ৰং বিৰঙী লাইটেৰে ভৰি পৰিছে দোকান পোহাৰ। দেৱালীৰ সামগ্ৰী কিনিবলৈ ফাঁচী বজাৰত দেখা গ'ল গ্ৰাহকৰ ভিৰ। বহিৰাজ্যৰ পৰা অনা দীপাৱলীৰ সামগ্ৰীৰে ভৰি পৰিছে ফাঁচী বজাৰ। এয়া ফাঁচী বজাৰৰ পৰিৱেশ। এনেধৰণেই দীপান্বিতা উপলক্ষে ফাঁচী বজাৰতো গ্ৰাহকৰ ভিৰ পৰিলক্ষিত হৈছে আৰু বিভিন্ন সা সামগ্ৰীৰে ভৰি পৰিছে ফাঁচী বজাৰ। আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়াই এক প্ৰতিবেদন যুগুতাইছে ফাঁচী বজাৰৰ পৰা। আগবঢ়াইছোঁ
পোহৰ উৎসৱ দীপাৱলীলৈ মাজত মাত্ৰ কেইটামান দিন আৰু মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ ফেঞ্চি বজাৰত। ফেঞ্চি বজাৰৰ মই সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিম। যিহেতু দিৱালী উপলক্ষে সকলোবিলাক দোকান পোহৰৰ সামগ্ৰীৰে ভৰি পৰিছে, যিসমূহ ৰংগোলীৰ যিসমূহ সামগ্ৰী আছে সেই সামগ্ৰীসমূহে ভৰি পৰিছে। আচলতে গোটেই মহানগৰীখন পোহৰ হৈ উঠিব আৰু কেইদিনমানৰ পিছতে সমগ্ৰ ৰাজ্য যিহেতু পোহৰ হৈ উঠিব, সকলো ঠাইতে যিহেতু পোহৰ উৎসৱ দীপাৱলী অতি ধুমধামেৰে উদযাপন কৰা হ'ব। যিসমূহ সাজ সজ্জাৰ সামগ্ৰীসমূহ আছে সেই সামগ্ৰীসমূহৰ এখন বিপণীত মই উপস্থিত আছোঁ। সমান্তৰালকৈ আমি যিসমূহ আলোকসজ্জাৰ যিসমূহ বিপণী আছে সেই বিপণীসমূহৰ দৃশ্য আমি দেখুৱাবলৈ যত্ন কৰিছোঁ। এয়া হৈছে ৰংগোলীত ব্যৱহৃত হোৱা বিভিন্ন ধৰণৰ সাজ সজ্জা আৰু ইতিমধ্যে তেওঁলোকে এইখিনি বিক্ৰীৰ বাবে আনিছে। গ্ৰাহকসকল আহিছে, আমি গ্ৰাহকসকলৰ সৈতে কথা পাতিম। যিসকল ইয়াৰ বিক্ৰেতাসকল আছে বিক্ৰেতাসকলৰ সৈতে কথা পাতিম আচলতে ক'ৰ কিমান দাম ক'ৰ পৰা আনিছে। বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ। দীপালিকা বহুত বহুত শুভকামনা আপু। মাল বম্বে সে আতে হ্যাঁ সব এক্সক্লুসিভ মিলেগা যো আপকো মার্কেট মে কহিনি মিলেগা। জিসকো ভি চাহিয়ে নোভেলটিজ ফ্যান্সি বাজার সনি মন্দির কে অপোজিট শপ হে ওয়াহ আ জাইয়ে। ইয়াহা পে আপকো লটকন বন্দরওয়াল হ্যাঙ্গিং দিওয়ালি কা সব আইটেমস মিল জায়েগা যো হাম লোগ দিওয়ালি মে পার্টিকুলারলি ইউজ করতে হ্যায়। প্রাইস কিতনে কা হে ও? ইয়াহা পে সব রেট কা মিলেগা আপকো। কবি কিসি কো জেসে 500 কা হে তো 500 কা ভি মিলেগা, 5000 হে তো 5000 কা ভি মিলেগা। হর ভ্যারাইটি হর রেঞ্জ মে মিল জায়েগা। কিয়া কিয়া চিজ মিলেগা ওয়াহা পে দোকান পে যো আয়েগা কাস্টমার আয়েগা কিয়া কিয়া সামান মিলেগা? দিওয়ালি কা হর সামান মিলেগা যো যো হাম লোগ ঘর পে জেসে ইউজ করতে হ্যায়। পহলে মেইন গেট সে স্টার্ট করতে হ্যায়, ওয়াহা পে হাম লোগ কো বন্দরওয়াল চাহিয়ে ও মিল জায়েগা, হ্যাঙ্গিংস মিল জায়েগা, দিয়া মিল জায়েগা, সাইড কর্নার মে হ্যাং করনে কা হ্যাঙ্গিংস মিলেগে, ঘর কো সাজানে কে লিয়ে রঙ্গোলি মিলেগা, ফির শুভ লাভ মিলেগা যো হাম লোগ গেটস পে লগাতে হ্যায়, মন্দির কা সামান মিলেগা, মন্দির কা বন্দরওয়াল, মন্দির মে লগানে কা স্টিকার্স, অর ভি যো যো দিওয়ালি মে ইউজ হোতা হ্যায় সারা সামান মিল জায়েগা। নিশ্চয়কৈ, আচলতে তেওঁ কৈছে যে ঘৰৰ সকলোবিলাক সামগ্ৰী আচলতে দুৱাৰমুখৰ পৰা আদি কৰি ঘৰখন সকলো ধুনীয়াকৈ সজাবৰ বাবে দিৱস পোহৰ উৎসৱ যিহেতু দিৱালীৰ সময়ত সকলোৱে নিজৰ ঘৰখন অতি সুন্দৰকৈ সজাবলৈ যত্ন কৰি আমি ইতিমধ্যে দেখুৱাইছোঁ যে বহু সামগ্ৰী তেওঁলোকে এনেদৰেই যি দুৱাৰত লগোৱা সামগ্ৰীসমূহ তেওঁলোকে ইয়াতে বিক্ৰীৰ বাবে আনিছে। সমান্তৰালকৈ আমি ইতিমধ্যে কৈছোঁ শুভ লাভ যিসমূহ তেওঁলোকে ষ্টিকাৰ আছে ষ্টিকাৰসমূহ তেওঁলোকে আনিছে আৰু লগতে বিভিন্ন ধৰণৰ মম লগাবৰ বাবে বা মমসমূহ তেওঁলোকে জ্বলাবৰ বাবে বিভিন্ন ধৰণৰ ষ্টেণ্ডসমূহ ইয়াত উপলব্ধ আৰু আমি যিসকল কাষ্টমাৰ আছে কাষ্টমাৰসকলৰ সৈতে কথা পাতিবলৈ তেওঁলোকৰ পৰা মন্তব্য ল'ম। যিহেতু যথেষ্ট সংখ্যক ইয়াত গ্ৰাহকসকলে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে, আমি তেওঁলোকৰ পৰা মন্তব্য ল'ম। কিন্তু প্ৰথমে এইখিনি দেখুৱাই লৈছোঁ এনেদৰে দুৱাৰত লগোৱা যিসমূহ সামগ্ৰী আছে সেইসমূহ সামগ্ৰীৰ লগতে ঘৰখন সজাবলৈ অতি সুন্দৰকৈ তেওঁলোকে সামগ্ৰীসমূহ ইয়ালৈ আনিছে। বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰথমে দিৱালীৰ শুভেচ্ছা জনাইছোঁ আগতীয়াকৈ। থেংক ইউ আপোনালোককো, দিৱালীৰ হেপী দিৱালী। কি কি এইবাৰ কি ঘৰখন কেনেদৰে সজাম বুলি ভাবিছে? যেনে সদায় হোগা ৰংগোলী বন্দৰৱাল, আমাৰ পূজা ইমান হয় ইমান ডেকৰেশ্যন হয়, চ' লাইটছ বন্দৰৱাল সব। এবাৰ কি কি লৈছে এতিয়া লৈ ইয়ালৈ? এতিয়ালৈকে লোৱা নাই, মই বান্দৰৱাল ল'ব বিচাৰিছোঁ, ৰংগোলী ল'ব বিচাৰিছোঁ, লাইটছ আছে। ইফালে দীপাৱলী আৰু ধনতেৰাছ উপলক্ষে উলুবাৰীৰ ডাটা মেচনে গ্ৰাহকলৈ আগবঢ়াইছে বিশেষ অফাৰ। জিৰ' ডাউন পে'মেণ্টত বিভিন্ন সামগ্ৰী ক্ৰয়ৰ অফাৰ প্ৰদান কৰাৰ লগতে কাৰ্ড EMI আৰু পেপাৰ EMIৰ সুবিধা কৰিছে। 29 তাৰিখে ধনতেৰাছ উপলক্ষে পুৱা 8 বজাৰ পৰা খোলা থাকিব ডাটা মেচন। সকলো গ্ৰাহককে পবিত্ৰ দিনটোত ঘৰৰ সম্পদ ক্ৰয় কৰিবলৈ তাত যাবলৈ অনুৰোধ জনোৱা হৈছে। 26 অক্টোবৰৰ পৰাই আৰম্ভ হৈছে বিভিন্ন অফাৰসমূহ। 1 নৱেম্বৰলৈকে গ্ৰাহকসকলে লাভ কৰিব বিভিন্ন সুবিধা। যিহেতু সমাগত আপোনাৰ ধনতেৰাছ আৰু দীপাৱলীৰ কাৰণে আমি ডাটা মেচিনে প্ৰতি বছৰে আমি ভাল কিছুমান কাষ্টমাৰৰ কাৰণে উপহাৰ কুপন ৰাখোঁ। আপোনালোকৰ লাগতিয়াল যিকোনো মোবাইল হওক, টিভি, এপ্লায়েন্সেছ, লেপটপ, সকলো বস্তুৱে যিহেতু ডাটা মেচিনত উপলব্ধি আছে আৰু আপোনালোকৰ যিবোৰ লাগতিয়াল আমি প্ৰতি বছৰে অপেক্ষা কৰি থাকে বহু কাষ্টমাৰে যে আমি ডাটা মেচিনত প্ৰতি বছৰৰ দৰে ধনতেৰাছ হওক বা দীপাৱলীত গৈ যিকোনো আমাৰ লাগতিয়াল বস্তুটো ক্ৰয় কৰিব পাৰিম আৰু ক্ৰয় কৰাৰ লগতে আমি ভাল কিছুমান উপহাৰ কুপনো পাম, লগতে কেশ্ববেক অফাৰো থাকিব আমাৰ আৰু প্ৰতিটো গ্ৰাহকৰ কাৰণে আমি এনেকুৱা ভাল ভাল কিছুমান অফাৰ ৰাখিছোঁ। যেনেকৈ ধৰক যদি আপুনি EMI ফেচিলিটিজ আমাৰ এভেইলেবল আছে, 0% ডাউন পে'মেণ্ট এভেইলেবল আছে, লগতে পেপাৰ EMIৰ পৰা ইত্যাদি কৰি আপোনাৰ কাৰ্ড EMIৰ লগত আমি ইয়াতে ৰাখিছোঁ। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ। ধুবুৰীত ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে। কাউনবাৰী সমীপৱৰ্তী সাধুৰ বজাৰ টিপকাই নদীত অঘটন, দুখন যন্ত্ৰচালিত নাৱৰ মাজত মুখামুখি সংঘৰ্ষ। এই দুৰ্ঘটনাত 5 গৰাকী কণমানি নিৰুদ্দেশ হৈ পৰিছে, লগতে 20 গৰাকী বিবাহ যাত্ৰী গুৰুতৰভাৱে আহত হৈছে। গুৰুতৰভাৱে আহত কেইগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। নাওখনত কিমানজন যাত্ৰী আছিল এতিয়াও পোহৰলৈ অহা নাই। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। এয়া ধুবুৰীৰ খবৰ। ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে তাত। নিশাৰ অন্ধকাৰত এই নাও দুৰ্ঘটনা সংঘটিত হয়। কাউনবাৰী সমীপৱৰ্তী সাধুৰ বজাৰ টিপকাই নদীত এই অঘটন, দুখন যন্ত্ৰচালিত নাৱৰ মাজত মুখামুখি সংঘৰ্ষ হয়। এই দুৰ্ঘটনাটোত 5 গৰাকী কণমানি নিৰুদ্দেশ হৈ আছে।
লগতে 20 গৰাকী বিবাহ যাত্রী গুরুতরভাবে আহত হয়েছে আর গুরুতরভাবে আহত কেগুলিক চিকিৎসালয়ত ভর্তি করা হয়েছে। নাওখন কিমানজন যাত্রী আছে এটাও জানিপরা হওয়া নাই। ঘটনাস্থলীত আরক্ষী উপস্থিত হয়ে উদ্ধার অভিযান অব্যাহত রাখিছে। বিয়া খাবলৈ যোৱাৰ কাৰণে এটা ভাইটালি চলি গৈছিল আৰু পাছফালৰ পৰা মানে উজানি এটা চাল দুটা চালো বান্ধি মাৰ বান্ধি ৰলাৰ এটা লৈ আহিছিল। ৰলাৰ লৈ অহাৰ সময়ত এই ভাইটালি নাওটো তেখেতলৈ খুন্দা মাৰি তেখেতৰ নাওটো ডুবি গৈছিল। 20-25 জন মানুহ আছিল। এতিয়া অনুমানিক হিচাপে মই জানো যে তিনিজন বা চাৰিজন এনেকুৱা ভাৱ আছে। চাৰিজন দুনিখনৰ এক্সট্ৰা বাৰু আমাৰ আটানি সাংবাদিক শাহজাহান আলী আছে ফোনলাইনত। শাহজাহান, আৰু কি কি তথ্য আছে আপোনাৰ লগত? প্ৰাঞ্জল, ধুবুৰীৰ বীৰসিঙত কিন্তু ভয়ংকৰ এক নাও দুৰ্ঘটনা সংঘটিত হৈছে। নিশাৰ ভাগত দেখা গৈছে যে বিয়া কৰিবলৈ যাওঁতে কিন্তু ধুবুৰীৰ যি বীৰসিং যি জৰুৱা আছে এই জৰুৱাত কিন্তু মাছ নদীত কিন্তু দেখা গৈছে যে দুটাকৈ নাও কিন্তু সংঘৰ্ষ হোৱাৰ ফলত কিন্তু নাও ইতিমধ্যে দুৰ্ঘটনা হৈছে। ইতিমধ্যে প্ৰায় 4-5 জনকৈ সৰু সৰু কণ মানে কিন্তু আহত হোৱা পৰিলক্ষিত হৈছে। ইতিমধ্যে হস্পিটেলত সিহঁতক ততাতৈয়াকৈ ভৰ্তি কৰা পৰিলক্ষিত হৈছে। জানিব পৰা মতে SDRF বাহিনী উপস্থিত হৈ কিন্তু ঘটনাস্থলীত তদন্ত ইতিমধ্যে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। ইতিমধ্যে গৰিপুৰ আৰক্ষী তথা বন্দিয়ানা যে আৰক্ষী দল আছে আৰক্ষী দল ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে। নাওখনত যে কিমানজন মানুহ আছিলে ইতিমধ্যেও কিন্তু জানিব পৰা নাই প্ৰাঞ্জল। নিশ্চয় শাহজাহান, এই মুহূৰ্তত অভিযান চলি আছে? হয় প্ৰাঞ্জল, নিশ্চিতকৈ ক'ব লাগিব বৰ্তমানলৈকে যি গৰিপুৰ আৰক্ষী তথা বন্দিয়ানা আৰক্ষী তাতে উপস্থিত হৈছে। উপস্থিত হোৱা তথা স্থানীয় ৰাইজসকলৰ উপস্থিতিত কিন্তু দেখা গৈছে যে এতিয়ালৈকে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে, কিয়নো দুটাকৈ নাৱত কিন্তু সংঘৰ্ষ হোৱাৰ ফলত এনেদৰে এনে ডাঙৰ দুৰ্ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। দেখা গৈছে যে বীৰ সিং জৰুৱা যি আছিলে নাৰালগৰ পৰা সেই নাওখন গৈছিলে বিয়া কৰিবলৈ আৰু বিয়া কৰিবলৈ যাওঁতে এনে ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে প্ৰাঞ্জল। ধন্যবাদ শাহজাহান। দীপাৱলী উপলক্ষে জিঅ' ভাৰতে আনিছে কেইবাটাও আকৰ্ষণীয় অফাৰ। বিশেষকৈ 2G ব্যৱহাৰকাৰীসকললৈ জিঅ' দিছে বিশেষ অফাৰ। এই সীমিত সময়ৰ অফাৰত 999 টকাত উপলব্ধ জিঅ' ভাৰত 4G ফোন উপলব্ধ হ'ব মাত্ৰ 699 টকাত। যাতে সকলোৱে আপোনজনৰ সৈতে নিৰৱচ্ছিন্নভাৱে সংযোগ স্থাপন কৰিব পাৰে তাৰ বাবে এই বিশেষ দীপাৱলী অফাৰ প্ৰদান কৰিছে জিঅ'ই। লগতে মাত্ৰ 123 টকাৰ মাহিলী প্লেনত জিঅ' ভাৰত ব্যৱহাৰকাৰীয়ে উপভোগ কৰিব পাৰিব সীমাহীন ভইচ কল আৰু প্ৰতিমাহে 14 GB ডেটা, 455টাতকৈ অধিক লাইভ টিভি চেনেল, চিনেমাৰ প্ৰিমিয়াৰ আৰু শেহতীয়া চিনেমা, ভিডিঅ' শ্ব', লাইভ খেল, গ্ৰুপ চেটৰ লগতে আন কেইবাটাও অফাৰৰ সুবিধা। উল্লেখযোগ্য যে অন্য অপাৰেটৰত উপলব্ধ সৰ্বনিম্ন ফিচাৰ ফোন প্লেনৰ তালিকাত জিঅ' ভাৰত প্লেন প্ৰায় 40% সস্তা আৰু প্ৰতিমাহে প্ৰায় 76 টকা সঞ্চয়ৰ সুবিধা প্ৰদান কৰে। গতিকে আপুনি প্লেন ছেভিঙৰ জৰিয়তে 9 মাহৰ পিছত ফোনটোৰ দাম ঘূৰাই পাব। Coming up.